এজোপা নহয় দুজোপা নহয় 3000 জোপা পাণৰ খেতি কাৰ্বি আংলঙৰ এক দম্পতি। মোৰ নাম নিকোলাছ হানসে আৰু আমি চেদাইলাংছো অলি হানসে গাঁৱৰ নিবাসী। মা দেউতাই দিয়াৰ মোৰ নাম আছিল লেৰিছ ফাংচপি। প্ৰথমে আমি এনচি হিলৰ আৰলংফালা অঞ্চলত আছিলোঁ। কাৰ্বি আৰু ডিমাছাৰ যুদ্ধত আমি ভয়ত ঘৰ বাৰী এৰি এবছৰৰ বাবে ৰিলিফ কেম্পত থাকিবলগীয়া হয়। ইয়াৰ পিছত কাৰ্বি আংলং চেদাইলাংছো গাঁওবুঢ়া ওচৰত আহি থকাৰ স্থান বিচৰাত স্থান দিলে। ২০১৬ চনত আহি প্ৰথমে এবিঘা জলকীয়া খেতি কৰিছিলোঁ। ইয়াৰ পিছত পাণৰ খেতি কৰিবলৈ আৰম্ভ কৰা হয়। প্ৰায় 3 বিঘা পাহাৰৰ মাটিত পাণ খেতি কৰিছোঁ আৰু 3000 জোপা পাণ গছ ৰোপণ কৰিছোঁ। জুন জুলাই মাহত পাণ ৰোপণৰ উপযুক্ত সময়। পাণ ৰোপণ কৰাৰ সময়ৰ আমি হাতত দা এখন আৰু গছৰ এডাল জোঙা কৰি গছৰ গুৰিত মাটি খান্দি পাণ গছ ৰোৱা হৈছিল। ৰোৱাৰ প্ৰায় 4 মাহমানৰ পাছত গছৰ ডাল ঠেংলি কাটি পাণৰ বাৰীত চিকুণাব লাগে আৰু এবছৰৰ পাছত পাণৰ পাত ছিঙি বিক্ৰী কৰিব পৰা অৱস্থা হয়। আমি তেনেই হিচাপ ৰখা নাই, কিন্তু এলাহাজুৰি নকৰোঁ। আমি প্ৰতিদিনেই পাণ ছিঙি বিক্ৰী কৰাৰ পাছত 2500 টকা দিনত উপাৰ্জন কৰিব পাৰোঁ। আমি কেৱল পাণৰ খেতিয়েই নহয় ঝুমতলি ধান মাকৈ তিল জলকীয়া আদি খেতিও কৰোঁ। আমি ৰোৱা পাণৰ নাম হৈছে খাচীয়া পাণ। 10-12 বছৰ পূৰ্বে মই মোৰ শালপতিৰ পৰা পাণৰ কঠীয়া লৈছিলোঁ। মই ভাবোঁ নৱপ্ৰজন্মসকলেও পঢ়া শুনাৰ লগতে খেতি বাতিৰ ক্ষেত্ৰতো হাত দিলে আত্মজীৱিকাৰ সহায় হ'ব বুলি মই ভাবোঁ। মই চামেলাংছো মিছন স্কুলত 2nd শ্ৰেণীলৈ পঢ়িছিলোঁ। মিছন স্কুল দি আনৰ দৰে আমি বুঢ়া বুঢ়ী দুয়োৱে সুখেৰে খেতি বাতি কৰিছোঁ। মোৰ 8 সন্তান আছিল, ছোৱালী 2 আৰু ল'ৰা 6। দুৰ্ভাগ্যক্ৰমে 4 সন্তান মৃত্যু হৈছিল। বৰ্তমান 4 ল'ৰা আছে আৰু আমি এই পাণ খেতিৰে মোৰ সন্তানকেইটাক পঢ়া শুনা কৰাইছোঁ। মনোজ সিং, লোকেলিটি আসাম।